স্বাগতম জনাইছোঁ মুখামুখি অনুষ্ঠানলৈ নিৰ্বাচনৰ প্ৰাকখনত অসমৰ দহজন ৰাজনৈতিক ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰ সৈতে মই এই সাক্ষাৎকাৰ গ্ৰহণ কৰিব বিচাৰিছোঁ অসমৰ ৰাজনীতিৰ গতিধাৰা কি হ'ব নিৰ্বাচনৰ ফলাফল কি হ'ব নিৰ্বাচনৰ পিছত অসমৰ ৰাজনীতি ফলাফলৰ ওপৰত নিৰ্ভৰ কৰিব নেকি আৰু সামগ্ৰিকভাৱে এই নিৰ্বাচনৰ যি ৰণ উত্তাপ এই বিষয়টোত কথা পাতিম আৰু মোৰ সৈতে আজি উপস্থিত আছে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়াই স্বাগতম জনাইছোঁ শিৱসাগৰত আমাৰ এক সাক্ষাৎকাৰ আহিছোঁ মই সাক্ষাৎ গ্ৰহণ কৰিবৰ কাৰণে আৰু শিৱসাগৰলৈ আহিছোঁ যোৰহাট লোকসভা সমষ্টি সংসদীয় সমষ্টিৰ অন্তৰ্গত গতিকে মই প্ৰথমটো প্ৰশ্ন ৰাজনৈতিক বিষয়ৰ পৰিৱৰ্তে শিৱসাগৰ যোৰহাট কেন্দ্ৰিক কৰিব বিচাৰিছোঁ যোৰহাটত কোন জিকিব যোৰহাটত ডেফিনেটলি গৌৰৱ গগৈ জিকিব এতিয়া এটা বাখ্যাৰ সৃষ্টি হৈছে যে আগৰবাৰ বিধানসভা নিৰ্বাচনত অখিল গগৈ ডাঙৰীয়া জেলত আছিল গতিকে আৱেগ আছিল এতিয়া আৱেগ নাই আন এটা ব্যাখ্যা আছে যে আগৰবাৰ জেলত থাকোঁতে ইমানখিনি ভোট পাইছে এইবাৰ অখিল গগৈ শাৰীৰিকভাৱে সমষ্টিত উপস্থিত আছে গতিকে বেছি ভোট পাব গতিকে কোনটো হ'ব মোক ৰাইজে পোন্ধৰ হাজাৰ ভোটত জিকাইছিলে মই জেলত থাকোঁতে গতিকে তাতকৈ দুগুণ ভোটত এতিয়া জয়ী কৰাব পাৰিম যেন অনুমান কৰি আছো কিন্তু এইটো কোৱা হয় ইতিমধ্যে সংবাদ মাধ্যমতো চৰ্চা হৈছে বা ব্যাখ্যা কৰা হয় যে মোদীৰ ঢৌ বা বিজেপিৰ ঢৌ চলিছে অসমতো ভাৰততো তাৰপাছতো যোৰহাটৰ পৰা বৰ্তমানৰ সাংসদজনো ভাৰতীয় জনতা পাৰ্টীৰ তপন কুমাৰ গগৈ কংগ্ৰেছৰ এজন প্ৰাৰ্থী আজিৰ তাৰিখত জয়ী হৈ যাবলৈ যিমানখিনি সহায় সমৰ্থনৰ প্ৰয়োজন বিশেষকৈ যোৰহাট বিধানসভা সমষ্টিত ৰাণা গোস্বামী তেওঁ প্ৰাক্তন বিধায়ক তেওঁ বিজেপিত যোগদান কৰিছে ইয়াৰ পূৰ্বে ইয়াৰে দুটা সমষ্টি আছিল থাওৰা থাওৰাৰ পৰা এতিয়া নতুন হ'ব সমষ্টি পুনৰ গঠনৰ পিছত সুশান্ত ওলাই গৈছে ৰূপজ্যোতি কুৰ্মী ওলাই গৈছে গতিকে কিছু কংগ্ৰেছৰ সংগঠন দুৰ্বল হৈছে আনকি এইটো কথাও কোৱা হয় যে দেওবট শইকীয়াই বিধানসভাত আপুনিয়ে শক্তিশালী প্ৰশ্ন তুলিছিল যে মাতৃয়ে কোৱাৰ বাবেহে বিজেপিলৈ যোৱা নাই ভাস্কৰ বৰুৱা তিতাবৰ সমষ্টিৰ তেওঁকো কোৱা হয় যে তেওঁ শাসকীয় পক্ষৰ লগত ঘনিষ্ঠতা বজাই ৰাখি তেওঁ কাম কাজ কৰি আছে ইমানখিনি সমষ্টিকেইটাত কিন্তু গৌৰৱ গগৈ প্ৰসংগটোত অলপ নেতিবাচক বিষয় আছে মানে বাকী দেশৰ ক'ত কি ঢৌল চলিছে মই নাজানো কিন্তু এটা কথা খাটাং যোৰহাটত আমাৰ গৌৰৱ গগৈ ঢৌ চলিছে আৰু মই নিশ্চিতভাৱে এইটো বুজি উঠিছোঁ যে গৌৰৱ গগৈ ঢৌ চলিছে আৰু এই ঢৌক আমি অকণ অকণমান আমি কেপিটেলাইজ কৰি অকণমান আগুৱাই যাব পাৰিলে আমি বিপুল ভোটত ইয়াত জয়ী হ'ব এদিনমানৰ আগতে কিন্তু আপুনি এইটো কথা কৈছিল যে কংগ্ৰেছৰ কৰ্মীসকলৰ পৰা খুব সাংঘাতিক সঁহাৰি পোৱা নাই আপুনি এটা ইংগিত দিছিল যেন ক'ৰবাত নহয় ক'ৰবাত কংগ্ৰেছৰ ভিতৰত শিৱসাগৰত বা এই এলেকাটোত কিছু অসুবিধাৰ সৃষ্টি হৈ আছে মই কিছুমান বিৰাট মানে জটিল সমস্যা কিছুমান হৈ আছে এইটো মই এতিয়াও অস্বীকাৰ নকৰোঁ ভৱিষ্যতেও নকৰোঁ আগতেও নকৰোঁ মই যিটো কথা কওঁ আপোনালোকে সকলোৱে জানে যে সঁচা সঁচিকৈ কৈ দিওঁ এনেই ফাঁকি ফুকা দি মই কামটো নকৰোঁ কেতিয়াও যদি কৰিম বুলি কৈছোঁ কৰিম নকৰিম বুলি যদি কৈছোঁ নকৰিম মোৰ কামটো একোৱেই ইয়াত প্ৰব্লেমটো এটাই হৈছে যে লজিষ্টিক যিটো ছাপোৰ্ট লাগে লজিষ্টিক ছাপৰ্টটো একেবাৰে নাই আৰু দুই নম্বৰ বস্তুটো হ'ল কৰ্ডিনেশ্যনটো যিধৰণে ক'ব লাগে সেইটো অলপ কম ইলেকশ্যন জিকিবৰ কাৰণে যিবিলাক খাক খৰচ থাকে সেইটোৰ অভাৱ হৈছে তাৰমানে সেইটোৰ বাহিৰে বাকীখিনি মই একো ক'ব খোজা নাই নহয় গৌৰৱ গগৈ খৰচ কৰাৰ কথাটো নহয় এটা ইলেকশ্যনৰ কাৰণে তাৰমানে ইয়াত কি হৈছে অভূতপূৰ্ব ধৰণে বিজেপিয়ে টকা খৰচ কৰিছে আজি পি জি চজুকাৰ ভাতৃ নিসিংহ হাজৰিকা সম্পৰ্কীয় ভাতৃ তেওঁ আহি ইয়াত কি কৰিছে এটা এটা নামঘৰত গৈছে টকা পাঁচ হাজাৰ দি তেওঁ সেৱা কৰিছে আৰু কৈছে যে নিৰ্বাচন শেষ হোৱাৰ পাছতে আপোনালোকক আমি পাঁচ লাখকৈ টকা দিম প্ৰত্যেকটো গোটক পইচা দিছে প্ৰত্যেকটো গোটক মই আপোনালোকক বাৰম্বাৰ এটা কথা কৈ আছোঁ যে এই লজিষ্টিক চাপৰ্টটোৰ অভাৱে আমাক বহুত অসুবিধাত পেলাইছে এই সম্পৰ্কীয় এ আই চি চি কোৱা হৈছে এই সম্পৰ্কীয় এ পি চি চি কোৱা হৈছে এই সম্পৰ্কীয় কেণ্ডিডেটৰকো কোৱা হৈছে যে আমি অকণমান আৰু বেছি মই সঁচা কথাটো কৈ দিওঁ য'ত য'ত যি যেনেকৈ ক'ব লাগে মই কৈ দিওঁ হা আপোনালোকে সেইটোক লৈ খালী এইটো নিউজ নকৰিব যে অখিল গগৈ নিগেটিভ কথা কৈছে মই জিকিবৰ কাৰণে যিটো কৰিব লাগে সেই কথাটো কৈছোঁ আজি যেনিবা আপুনি কিবা এটা কথা বঢ়াই ক'লেই মানে ভোটটোতো আৰু চমু চাপিছেই ফলাফলত এদিন কথাটো ওলাই পৰিব কিন্তু যদি আপোনাৰ কিছু আপোনালোকে সকলোৱে অলপ সহায় সমৰ্থন পালে হ'লে তেনেহ'লে হয়তো ইমান চিন্তা কৰিবলগীয়া নাছিলেই আজিৰ দিনটোত মোৰ কাৰণে মই আপোনাক কৈছোঁ চব আজিৰ দিনটোত মই মৰি যি হ'লেও মই গৌৰৱ গগৈক ভোট দিয়াব লাগে যদি মই নিদিয়াওঁ তেতিয়াহ'লে মোৰ ভোটবিলাক বিজেপিলৈ ছিফ্ট হৈ যাব আৰু বিজেপিলে যদি এইবাৰ চিফ্ট হয় দুহেজাৰ ছাব্বিছ চনত মোৰে বিপদ নহয় যাবসভাত আনিব নোৱাৰে বিধানসভাততো মোৰ বিপদ হৈ যাব হয়নে নহয় আপুনি নিজে কওক গতিকে মই মোৰ কাৰণে জীৱন মৰণৰ যুঁজেতো কিন্তু জীৱন মৰণৰ যুঁজটো কৰিবলৈ যাওঁতে যিটো চাপৰ্ট দৰকাৰ সেই চাপৰ্টটো কেণ্ডিডেট সেই চাপৰ্টটো পাৰ্টি যি ইলেকশ্যন খেলিছে সেই পাৰ্টীৰ পৰা আমি অধিক চাপৰ্ট পোৱাটো আৰু বেছি প্ৰয়োজন আছিলে সেই চাপৰ্টটো মই ভাবোঁ যে এতিয়াও এতিয়াও সেই চাপোৰ্টটোৰ কাৰণে তেওঁলোকে অলপ প্ৰচেষ্টা কৰা দৰকাৰ মাজুলীয়ে এটা এনেকুৱা ধৰণৰ মানে আমাৰ আমাৰ কৰ্মীবিলাকে মাজুলীত চৌব্বিছ ঘণ্টা ঘূৰি আছে কংগ্ৰেছৰ লগত তাত সঠিক কৰ্ডিনেশ্যনত ঘূৰি আছে কিন্তু যিহেতু আমাৰ কেণ্ডিডেটজন নতুন প্ৰথমতে তেখেতক চিনাকি কৰি দিয়াটো আমাৰ আটাইতকৈ প্ৰয়োজন হৈ পৰিছে গাঁও গাঁৱে গাঁও গাঁৱে গৈ প্ৰতিটো পঞ্চায়তত চিনাকি কৰি দিয়াটো আমাৰ আটাইতকৈ প্ৰয়োজন হৈছে প্ৰথমতে চিনাকি কৰি দি যিখিনি আমাৰ কৰ্মী তেওঁলোকৰ লগত এটা কানেকশ্যন কানেক্টিভিটি আমাৰ কংগ্ৰেছৰ কৰ্মী আমাৰ ৰাইজৰ দলৰ কৰ্মী আমাৰ অসম জাতীয় পৰিষদৰ কৰ্মী আমাৰ চি পি আইৰ কৰ্মী তেওঁলোকৰ লগত এটা কানেক্টিভিটি কৰি দিয়াৰ প্ৰয়োজন হৈছে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক সুধিছোঁ যে তপন গগৈয়ে যোৱা পাঁচটা বছৰত যোৰহাট লোকসভা সমষ্টিৰ কাৰণে উন্নয়ন কি কি কৰিলে দিয়ক খতিয়ানটো দিয়ক মই তিনি বছৰৰ বিধায়ক মোৰ শিৱসাগৰ বিধানসভা সমষ্টিত কিন্তু এটাও উন্নয়নমূলক কাম তেওঁ কৰিব পৰা নাই আৰু মই চাৰিওফালে গৈছোঁ তেওঁ এম পি ফাণ্ডটোৰ বাহিৰে অন্য কোনো কেন্দ্ৰীয় প্ৰজেক্ট যোৰহাট লোকসভা সমষ্টিলৈ আনিব পৰা নাই যদি তেওঁ এখন আই আই টি আমাৰ ইয়াৰ কাৰণে আনিলেহেঁতেন যদি এইমছ এখন তেওঁ কেন্দ্ৰীয় আঁচনিৰ পৰা আনিলেহেঁতেন তেতিয়াহ'লে ক'লোহেঁতেন যে ঠিক আছে তেওঁ ডিবেট কৰাৰ কোনো প্ৰয়োজন নাই আজি সেইকাৰণে গৌৰৱ গগৈক যদি আমি ইলেকশ্যনত জিকাওঁ আজিৰ দিনটোত যদি ইলেকশ্যনত জিকাওঁ আজি যদি ইণ্ডিয়াৰ গভমেণ্ট হয় ইণ্ডিয়া আমাৰ অপজিশ্যনৰ যদি গভমেণ্ট হয় গৌৰৱ গগৈটো তিনি নম্বৰ বা দুই নম্বৰ মন্ত্ৰী হৈ যাব বা চাৰি নম্বৰ মন্ত্ৰী হৈ যাব তেওঁ হয়তো ফৰেন এফেয়াৰ্চৰ মন্ত্ৰী হৈ যাব আৰু আপুনি এটা কথা ভাবি লওক যে ফৰেন এফেয়াৰ্চৰ মন্ত্ৰী হৈ যেতিয়া আমেৰিকাৰ লগত ফ্ৰান্সৰ লগত আমাৰ অসমীয়া এজনে যেতিয়া কথা পাতিবলৈ যাব অসমীয়া হিচাপে আমাৰ বহুখন গৰ্ভত ফুলি উঠিব আৰু যদি চৰকাৰ বিজেপিৰ হয় তপন গগৈ কি হ'ব ইণ্ডিয়া এয়াৰলাইন্সলৈতো আমাৰ গৌৰৱ গগৈ ডাঙৰ মন্ত্ৰী হ'ব যদি বিজেপিৰ চৰকাৰ হয় তেতিয়াহ'লে তপন গগৈ কি হ'ব ধানকোটা বাৰীৰ মাৰিৰ বাহিৰেটো ভাংকুটা বাৰী মাৰি বুলি যিটো কয় ভাংকুটা মাৰিৰ বাহিৰেটো একো নহয় মই ভাবোঁ এইবাৰ নিৰ্বাচনটো ভাৰতবৰ্ষৰ আটাইতকৈ জটিল নিৰ্বাচন আটাইতকৈ ক্ৰিটিকেল নিৰ্বাচন আটাইতকৈ হিষ্টৰিক ঐতিহাসিক নিৰ্বাচন আৰু আটাইতকৈ ডিচিচিভ নিৰ্বাচন এইবাৰ নিৰ্বাচনত যদি আকৌ মোদী আহে তেতিয়াহ'লে আৰু এইখন দেশখন আৰু গণতান্ত্ৰিক দেশ হৈ নাথাকে চবেই জানে আপুনিও জানে ময়ো জানো চবে জানে এফালৰ পৰা এটা এটা ইনষ্টিটিউচন এতিয়া সাংবিধানিক সংস্থা এতিয়া ইতিমধ্যে দখল কৰি পেলালে চব সংস্থা ইয়াৰ পাছত সংবিধানখন সলনি কৰিব আৰু সংবিধানখন সলনি কৰি সেইটো কনষ্টিটিউ টিউচনেল কৰি ল'ব কি কনষ্টিটিউচনেল কৰি ল'ব আমি ইমান দিন যে গৰ্ব কৰি আছোঁ যে ভাৰতবৰ্ষখন দেশৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ গণতান্ত্ৰিক দেশ এইটো আৰু নাথাকে এইবাৰটোতো ক্লিয়াৰ কাট আপোনালোকে দেখিছেনে নাই মেইন বিৰোধী অপজিশ্যনৰ গোটেই চাৰিজনকে জেলত ভৰাই দিলে আৰু গোটেই কংগ্ৰেছৰ গোটেই একাউণ্টকে ফিজ কৰি দিলে বাকীটো গোটেই দেশখনত হিন্দু মুছলমানৰ জিংগৰি জিমটো তৈয়াৰ কৰা পপুলাৰাইজেচন তৈয়াৰ কৰা এইবিলাক বাদেই দিলোঁ আৰু তৃতীয় কথাটো আপুনি ভাবক কাইলৈ যদি মোদী চৰকাৰ হয় আমাৰ দেশৰ সম্পত্তি আৰু কোনোবা থাকিব নেকি চব কৰ্পৰেটৰ হাতত যে এফালৰ পৰা আমাৰ একদম এয়াৰপৰ্টৰ পৰা আৰম্ভ কৰি কয়লাক্ষেত্ৰলৈকে আমাৰ অ' এন জি চিৰ এতিয়া মই শিৱসাগৰৰ মানুহ বুজি নাপায় মানুহবিলাকে মই কৈছোঁ আপোনাক শিৱসাগৰৰ এটা উদাহৰণ দিওঁ অসমৰ মানুহে বুজি পোৱা নাই যে শিৱসাগৰত এখন এখন গাঁৱলৈ যাওক দহজন অ' এন জি চিৰ এমপ্লয়ী আছে পুৰণা কিন্তু এতিয়া নতুনকৈ যোৱা দহ বছৰত একজন মানুহকো নতুন এমপ্লয়ী দিয়া নাই নাই শিৱসাগৰত এমপ্লয়ত দিবই নোৱাৰে এতিয়া কাৰো উৎসৱবিলাক প্ৰাইভেট কোম্পানীক দি দিলে কিন্তু আপুনি যিমানখিনি দেশত নষ্ট হোৱা বুলি কৈছে তাৰপিছত এইটো ইলেকশ্যন খেলিবই নালাগে মোদী চৰকাৰ বিজেপি শেষ হৈ গ'ল হ'লে ইমানখিনি যদি বিজনেছ গোটেই দেশৰ বেয়া সকলো মানুহৰ পইচা বেয়া সকলো শ্ৰেণীৰ বেয়া

তাৰপাছতো কিন্তু সেই ছবিখন কিন্তু একদম এইটোক কয় যে অবজেক্টিভ চিটুৱেশ্যন ঠিকেই আছে তাৰমানে এটা নিৰ্বাচনত জিকিব পৰাকৈ অৰ্থ মানে পৰিস্থিতি মানুহৰ মাজত খং খুববিলাক ঠিকেই আছে কিন্তু ছাবজেক্টিভ ফ'ৰ্চটো উঠিবলৈ দিয়া হোৱা নাই তাৰমানে দুটা বস্তু থাকে সদায় যিকোনো এটা সামাজিক কামত দুটা বস্তু থাকে যে আপুনি কামটো কৰিবলৈ হ'লে সমাজখনত সেই পৰিস্থিতিটো থাকিব লাগিব সেইটো আছে মানুহৰ মাজত খং আছে মই খাটাংকৈ কৈ দিছোঁ এই যে মোদীয়ে যে কি কয় আপোনাৰ হেৰি বনাইছে কি কয় লাখপতি দিদী লাখপতি দিদি বনাইছে আৰু আমাৰ মুখ্যমন্ত্ৰীয়ে যে লাখপতি বাইদেউ বুলি কৈ আছে লাখপতি বাইদেউবিলাকক আপোনালোকে সুধিছ যে লাখপতি বাইদেউ কোনো লাখপতি বাইদেউ নহয় হে লাখপতি বাইদেউহঁতক অকলশালী মিটিঙত অতি কমেও মাহটোত দুখন মিটিঙত বিজেপিৰ মিটিঙত আহিবলৈ দিয়ে মাহটোত দুখন মিটিঙত দুখন মিটিঙত আহিবৰ কাৰণে কি বুলি মেছেজ দিয়ে জানেনে মোৰ লগত চব মেছেজবিলাক আছে মোৰতো এম এল এ ন মোৰ লগত চব মেছেজবিলাক আছে একদম চৰকাৰী সংস্থাৰ পৰা আৰু বিজেপিৰ পৰা ডাইৰেক্টলি আহি যায় ডাইৰেক্টলি আহি যায় কি বুলি যে আপুনি আমুকৰ মুখ্যমন্ত্ৰী আমুক আহিব বিজেপিৰ মিটিং হ'ব পিযু হাজৰিকা আহিব আমুক আহিব এই মিটিংখনত আপুনি যাব লাগিব আৰু যদি নাযায় তেতিয়াহ'লে আপোনাৰ গোটৰ হেৰিবিলাক শেষৰ বাক্যটো ক'ব লাগিব যে গতিকে বাহিৰত চবেই ভাবি আছে যে গোটৰ মানুহবিলাকে চব বিজেপিক ভোট মাৰিব মানে ভাবি আছে একদম গোটেই বিৰাট পইচা পাইছে গোটৰ মানুহে কোনো পইচা পোৱা নাই আমি আলোচনা কৰি থাকিম অখিল গগৈ ডাঙৰীয়াৰ সৈতে কিন্তু এই মুহূৰ্তত লৈছে এটা চমু বিৰতি আর তোর গৌরব গুটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল আপনারা বিশ্বাসেলি ইসনোত সরি নির্বাচন আহিছে নির্বাচনের বতাহজাক লাগিছে নাইগা এইবাৰ বিশ্বনাথ কেনেকুৱা হব বুলি ভাবে যুৱচাম আছে অকণমান অকণমান কত ঘৰ বিশ্বনাথ চাৰিআলিৰ পামগাঁৱত আহি আছে ভোট আহিছে নাই দিব নাই

বিজেপি আৰু কংগ্ৰেছৰ মাজতে এইবাৰো যুঁজ হ'ব আগতেও যুঁজ হয় এইবাৰো যুঁজ হ'ব গতিকে এই যি নিৰ্বাচন এই নিৰ্বাচনত বিজেপি আৰু কংগ্ৰেছৰ যুঁজৰ বাবে সাজু হৈ আছে এই সকল লোক কেইগৰাকীমান তেওঁলোকৰ ওচৰলৈ যাম যদি হয় অকণমান লগ পাম ক'ত ঘৰ ইমান ধুনীয়াকৈ বিহুৰ সাজত কিবা ভোট আহিছে নাই ভোটৰ তালিকাত নাম আহিছে নাই

চৰকাৰ কেনেকে চলাই নিব লাগে গতিকে বিশ্বনাথ বিধানসভা সমষ্টিৰ মাজত বা শোণিতপুৰ লোকসভা সমষ্টিৰ ৰাইজৰ মাজত কেনেকুৱা বঁটা দেখিছা কাৰ বঁটা দেখিছা বিজেপিয়ে উন্নয়ন হৈছে নাই আগত হৈছে বহুত হৈছে দেখি আহিছো হৈ আহিছে আৰু সেইটোৱে ভাবো আৰু তুমি কি কবা ভোট আহিছা নাই কোনটো পাৰ্টীক এইবাৰ বুলি তুমি ভাবা তেনেকে নাচিছে নাই আগত নাচে নাই নাচিছো আগত অ গাভৰু অৱস্থা নাচিছিলে গাভৰুতে নাচিছিলো এতিয়াও কিবা কিবি হলে এনে নাচো আৰু পূজাই বিহুৱে এনে

কেনেকুৱা প্ৰাৰ্থী বিচাৰে এয়া হৈছে লোকৰ সাধাৰণ লোকৰ মতামত সাধাৰণ লোকৰ মন্তব্য আৰু সাধাৰণ লোকৰ মতামত এনেদৰে আমি সংগ্ৰহ কৰিছো কলিয়াবৰ সমষ্টি তাৰপিছত বোকাখাট বিধানসভা সমষ্টি তাৰপিছত তেজপুৰ বিধানসভা সমষ্টি আৰু এইবাৰ আমাৰ এই অনুষ্ঠান বিশ্বনাথ বিধানসভা সমষ্টি আৰু বিশ্বনাথ বিধানসভা সমষ্টিৰ লোকসকলৰ আমি মতামত সংগ্ৰহ কৰিছো তেওঁলোকে কি কয় তেওঁলোকৰ মনৰ কথা জানিবলৈ আমি চেষ্টা কৰিছো লোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম কেনেকুৱা দাদা ভালে আছে আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো অখিল গগৈ ডাঙৰীয়াকৈ কথা পাতি আছিলোঁ কেইবাটাও বিষয়ে কিন্তু সামগ্ৰিকভাৱে মই আমি আৰু যোৰহাটে বাৰু বেছি নাপাতো দেশ আৰু ৰাজ্যৰ কথা পাতিবলৈ আছে অসমত আপুনি কি আশা কৰিছে আপোনালোকৰ ষোল্লটা দলৰ মিত্ৰজোঁট তথাপিতো চি পি এমে বৰপেটা নিজাকৈ প্ৰাৰ্থী দিছে আৰু চি পি আই যথেষ্ট অসন্তুষ্টি প্ৰকাশ কৰিছিল কিন্তু ৰাইজৰ দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে ডিব্ৰুগড়টো প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰথমতে মই জানিব বিচাৰিছোঁ আপুনি কি আশা কৰে ষোল্ল দলৰ আজিৰ দিনটোত আজিৰ দিনটোত মই নিজে প্ৰেক্টিকেল ফিল্ডত যিটো বুজি পাইছোঁ আজিৰ দিনটোত আমি বিৰোধী পক্ষই পাঁচটা সমষ্টিত জিকাৰ মানে এটা স্পষ্ট আভাস ফুটি উঠিছে পাঁচটা সমষ্টিত জিকাৰ আমাৰ স্পষ্ট আভাগ ফুটি উঠিছে সেইটোক যদি সঁচাকৈ আমি কেপিটেলাইজ কৰিব পাৰোঁ আৰু দুহেজাৰ কি কয় এই ইলেকশ্যনৰ ঊনৈছ তাৰিখলৈকে যদি আমি ভালকৈ কেৰি কৰি লৈ যাব পাৰোঁ তেতিয়াহ'লে পাঁচটা সমষ্টিত এই মুহূৰ্তত জিকাটো প্ৰায় এচাৰ্টেইন হৈছে হা আৰু যদিহে কেনেবাকৈ বৰপেটাত আমাৰ মই যদি আপোনাৰ কথাটো বিশ্বাসো কৰিবলৈ চেষ্টা কৰোঁ আপোনাৰ যদিটোৱে মোক বিশ্বাস কৰিবলৈ বাধা দিব মানে সেই বস্তুটোৱে প্ৰব্লেমটো সেইটোৱে হৈ আছে আমাৰ বিৰোধী পক্ষৰ ডাঙৰ প্ৰব্লেমটো হৈ আছে আমাৰ লজিষ্টিক চাপৰ্টটো সাংঘাতিক কম আৰু দুই নম্বৰ কথাটো হ'ল তেওঁলোক এটা ক্ষেত্ৰত সফল হৈছে সফল হৈছে মানে এটা ক্ষেত্ৰত কি সফল হৈছে আজি এজন কেণ্ডিডেটৰ লগত কোনোবা এজন মানুহ ঘূৰি আছে সেই মানুহজনক বিজেপিয়ে জইন কৰাই দিছে এটা ট্ৰাষ্ট ডেফিচিট এটা এইটো যে চেষ্টা কৰি আছে আমি মই মই মানে মই মানে বহুদিন সংগঠন কৰা মানুহ চৌব্বিছ ঘণ্টা জীৱনটো অকল সংগঠনতে কটালোঁ এই যিটো সাংগঠনিক মেনেজমেণ্ট যিটো কৰিব লাগে সেইটো খুব দুৰ্বল হৈ আছে আৰু দুই নম্বৰ বস্তুটো হ'ল এই যে বুথ মেনেজমেণ্ট যিটো কৰিব লাগে ইলেকশ্যনৰ কাৰণে যিটো বুথ মেনেজমেণ্ট কৰিব লাগে তাত যিটো ষ্টেজ দিব লাগে তাত যিধৰণৰ মেকানিজিম তৈয়াৰ কৰিব লাগে তাত যিধৰণে একদম থিয়ৰিটিকেল আৰু প্ৰেক্টিকেল দুইটা বস্তুক যাতে সমন্বয় কৰিব লাগে সেই বস্তুটো কৰাৰ ক্ষেত্ৰত মানে মানে খুব লেপচ হৈছে কিন্তু এতিয়া মোৰ কাৰণে প্ৰব্লেমেটিক যে মই এটা সৰু দলৰ মোৰ লজিষ্টিক চাপৰ্ট একেবাৰে মোৰ মতে আপোনাৰ চাৰিটাৰ লগত মই দেখাত এটা আৰু যোগ কৰিব বিচাৰিছোঁ মোৰ বোধহে যিহেতু কংগ্ৰেছ আপোনালোকৰ অসমৰ যুঁজটোৰ প্ৰধান দল আৰু কংগ্ৰেছকে লৈ পেলাই আপোনালোক সকলো নিৰ্বাচনত নামিছে তেওঁলোকৰ এই যে বিজেপি লৈ যোৱা যিটো যাত্ৰা জইনিংটো সেইটো ক'ৰবাত তেওঁলোকে নেতাসকলে মানুহবোৰৰ মাত বোৰ দুৰ্বল হৈ আহিছে আৰু স্থিতিবোৰ কিন্তু মানে দিগদাৰ হৈ আহিছে মই দুদিন মই চাৰিটা কথা যে কলো এই চাৰিটা বস্তু সঠিক কৰি দিলে এটাও মানুহ নাযায় এইকেইটাৰ অভাৱৰ কাৰণে হৈ আছে কাহিনীটো মানে বৰ দুৰ্ভাগ্যজনক কথা মোৰ মানে কেতিয়াবা এইটো কথা বেয়াও লাগে ৰাজনৈতিক সাংবাদিক হিচাপে কেইদিনমান আগতে মই এটা শ্ব' কৰিলোঁ তাতে মোক এজনে মই সুধিলোঁ যে হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱালে এনেকৈ কৈছে তেওঁ মোক বহুত গালি গালাজ কৰিলে যে আপুনি বিজেপিৰ এজেণ্ট হৈছে সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাই কথা কয় বহুত কথা ক'লে তে মই ক'লোঁ বাৰু ঠিক আছে তেওঁৰ কথাটো ক'লোঁ মই বিশেষ নকৈ মই গুচি আহিলোঁ শ্ব'টো সামৰি মই যাবৰ সময়ত মোক তাৰে ল'ৰা এজনে ফোন কৰিলে কৰি ক'লে দাদা এওঁ আমুকজনৰ লগত কথা পাতি আছে আমাৰ কথা জইন কৰিব ইমান বেছি গালিকা লাজ কৰিলে মই ওলাই গৈ দুখোজমান পোৱাৰ পাছত মোক যেতিয়া কলে যে দাদা এইটো এইটো কথা কংগ্ৰেছৰ মজিয়াত তেনেহ'লে সেইটো কিন্তু বিপদজনক হৈছে মই কিন্তু এতিয়ালৈকে যিমান কথা পাতিছোঁ কাৰণ আমি ধৰক দৈনিক কথা বতৰা পাতি থাকোঁ কিন্তু ক'ৰবাত মানুহবোৰৰ কথা বতৰাবোৰ অলপ দুৰ্বল দুৰ্বল যেন লাগিছে কংগ্ৰেছৰ কেইবাজনো নেতা প্ৰাক্তন বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰাজু চাহুকে ধৰি তেওঁলোকে বৰ উৎসাহজনকভাৱে কথাবোৰ কৈ থকা নাই মিডিয়াত আৰু তেওঁলোকে কথা কোৱাৰ ধৰণটো যোৱা পোন্ধৰ বিছ দিনত বা টিকট ডিক্লেয়াৰ কৰাৰ পিছৰ পৰা এনেকুৱা লাগিছে যেন ক'ৰবাত এটা ডেমেজিং এটা মানে মনত মানে প্ৰব্লেমটো হ'ল কি চাওঁ একচুৱেলি আঞ্চলিক দল হিচাপে আজিৰ দিনটোত অসম জাতীয় পৰিষদৰ লজিষ্টিক ছাপৰ্টটো কম সেই চাপৰ্টটো আচলতে মানে আমাৰ বৃহৎ ৰাজনৈতিক দলটোৱে কংগ্ৰেছে দিব লাগিছিল কৰা উচিত আছিলে কিন্তু যিধৰণে কৰিব লাগিছিলে সেইধৰণে হোৱা নাই ডিব্ৰুগড়টো ক'তোৱে হোৱা নাই লজিষ্টিক ছাপৰ্টটো কম হৈছে কাৰণ তেওঁলোকৰ একাউণ্টটোৱে ফিজ কৰি দিলে ন তেওঁলোকৰ একাউণ্ট ফিজ কৰি দিলে এতিয়া লিগেলি আহিবলগীয়া টকাকেইটাও আহিব নোৱাৰে এতিয়া

বাহিৰত কি দেখে মানে যদি মই কৈছে ক্ৰম অনুসাৰে আপোনালোকৰ বিৰোধী পক্ষৰ শক্তিশালী উইনিবিলিটি থকা কেণ্ডিডেটকেইজনৰ নাম অন্ততঃ পাঁচজনৰ নাম ক'বলৈ কওঁ পাঁচজনৰ নাম যদি ক'বলৈ কয় তেতিয়াহ'লে গৌৰৱ গগৈ মানে মই ক্ৰম অনুসৰি নহয় মই পাঁচজনৰ নামেই কৈ গৈছোঁ ইয়াত কোনো ক্ৰম নাই গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ ৰকিবুল হুছেইন হাফিজ ৰচিত চৌধুৰী লুৰিণজ্যোতি গগৈ এই পাঁচজন পাঁচজনৰ নাম কৈছেতো এই পাঁচজন ৰকিবুল হোছেন আজমলৰ বিৰুদ্ধে জিকিবনে সহজ অভাৱ মানে মানুহে ভাবি আছে যে আজমলেই জিকিব মানুহে মানে বাহিৰৰ পৰা আমি থকা মানুহবিলাকে কিন্তু মই যেতিয়া ধুবুৰীলৈ গৈছিলোঁ আৰু মোৰ যেতিয়া কেডেৰবিলাকৰ লগত কথা পাতি আছোঁ আমাৰ পাৰ্টীৰ সদস্যবিলাকৰ লগত কাৰ্যকৰ্তাবিলাকৰ লগত কথা পাতি আছোঁ তেওঁলোকে অতি স্পষ্ট ভাষাৰে কৈছে যে দাদা এইবাৰ ঘটনা ঘটিব কিন্তু গোৱালপাৰা ৰখিবলৈ সহযোগিতা নাই পোৱা কথাটো ওলাই মানে আৰু বৰপেটাৰ অংশটোত আব্দুলে আৰু সেইটো সেইটো হয় সেইটো হয় তেওঁলোকৰ ভিতৰত মই কৈছোঁৱেই ছাবজেক্টিভ প্ৰব্লেম আছে তেওঁলোকৰ সেইটো সেইটো হয় সেইটো হয় সেইবিলাকত অলপ প্ৰব্লেম আছে কিন্তু নগাৰপৰা গৈ ভাল যুঁজ দিছে ৰকিবুল হুছেইনে মানে অকল যুঁজ দিয়া নহয় আৰু ৰকিবুল হুছেইন এনেকুৱা এজন প্লেয়াৰ মই ভাবোঁ যে কিছুদিনৰ ভিতৰত যিখিনি অসন্তুষ্ট শক্তি তেওঁলোককো মই ভাবোঁ যে তেওঁ লগত ল'ব পাৰিম পাৰিব বুলি ভাবিম জিকিব জিকিব মই কনফাৰ্ম কৰি দিছোঁ আজি জিকিব কনফাৰ্ম কোনো তাত এ আই ডি এফৰ প্ৰাৰ্থী আছে বিজেপিৰ সুৰেশ বৰা আছে তাৰমানে তাতে কি হৈছে তাতে বিজেপিয়ে এ আই ডি এফক এৰি দিছে জিকিবলৈ দিছে এ আই ডি এফক এৰি দিছে যে এ আই ডি এফ তাত জিকিব লাগে আৰু এ আই ডি এফে কৰিমগঞ্জটো এৰি দিছে বিজেপি তাত বিজেপি জিকিব বিজেপি জিকিব লাগে বুলি মুছলমান মানুহ কিছুমানক তেওঁলোকে লগাই দিছে এইটো হ'ল তেওঁলোকৰীণ মানে একদম আভ্যন্তৰীণ বুজাবুজি আৰু ধুবুৰীটোত এ আই ডি এফকেৰে দিছে বিজেপিয়ে এইটোৱে অংক তেওঁলোকৰ এই তিনিটা চিটতে তেওঁলোকৰ অংক হৈছে আৰু বাকীবিলাকত লৈছিলে তোমালোকে আমাক মুছলমান ভোটবিলাক যিমান কৰা দিয়া একদম আজমল আৰু হিমন্ত বিশ্ব শৰ্মাই এইবাৰ একেলগতে ইউনাইটেড ফ্ৰণ্ট কৰি মানে কি কয় এইটো মানে ঐক্যমঞ্চ কৰি এইবাৰ ইলেকশ্যন খেলিছে আনঅিচিয়েল ঐক্যমঞ্চ আন অফিচিয়েল নহয় এইটো মানে অফিচিয়েলতকৈ অফিচিয়েল এইটো প্ৰত্যেকজন এ আই ডি এফৰ মানুহক সোধক এম এল এ কেইজনৰ লগত কথা পতা আপোনাক ক্লিয়াৰলি কৈ দিয়ে তেওঁলোকৰ কাৰণে ডাঙৰ সত্ৰ কংগ্ৰেছে এ আই ডি এফৰ কাৰণে তেওঁলোকৰ কাৰণে ডাঙৰ সত্ৰ বিজেপি নহয় নহয় কাৰণ কংগ্ৰেছে আৰু তেওঁলোকৰ ভোট একে নাই তেওঁলোকেতো আৰু বিজেপিৰ ভোট নাই পায় শিৱসাগৰলৈ আহি আৰু ইয়াত এফ শিৱসাগৰত এটাও ভোট থাকে গতিকে যুদ্ধখন হৈছে তাতো তেওঁলোকে ৱালত তেতিয়াহ'লে শিৱসাগৰত এটা ভোটটো নাপায় এনে কৈ লাভ কিন্তু বদৰুণি আজমলৰ মই এটা সাক্ষাৎকাৰ লৈছিলো আজমল কৈছে যে কংগ্ৰেছে মোক নাচালে অ উজনি অসমতো মোৰ আঠ হাজাৰ দহ হাজাৰকে সমষ্টিবোৰত ভোট আছে বিধানসভাত আজমলৰ কথা কিবা ভেলু আছে ইণ্টাৰভিউত কৈছে মানে অন ৰেকৰ্ডেই কওক বা তেওঁৰ আকাশতে কওক বা স্বৰ্গতে কওক এটা কথা খাটাং থাকক যে বদৰুদ্দিন আজমল এজন বেপাৰী আৰু দুই নম্বৰ বেপাৰী দুই নম্বৰী বেপাৰী আৰু একেবাৰে মানে তেওঁ যদিও এই ধৰ্মীয় কিবা কিবি নামাবলৈ লৈ আছে তেওঁ সঁচা সঁচিকৈ একদম দুই নম্বৰী বেপাৰী হা গতিকে বদৰুদ্দিন আজমলে একদম খাটাং কথা চব মানুহে জানে আমি পলিটিক্স কৰা প্ৰত্যেকটো মানুহ আমি যিহেতু একদম ৰোটত আছোঁ ন আমি চব মানুহে জানো যে তেওঁলোকে নগাঁৱত বিজেপিৰ পৰা ছাপৰ্ট লৈছে আৰু কৰিমগঞ্জত বিজেপিক চাপৰ্ট দিছে আৰু ধুবুৰীত তেওঁলোকে তেওঁলোকক চাপৰ্ট দিছে বিজেপিয়ে চব ফালৰ পৰা ইন অল মিনছ সকলো ফালৰ পৰা তেওঁলোকক এই চাপোৰ্টটো দি আছে একদম খাটাং আৰু সেইটো তাৰ ডিবেট কৰি থাকি লাভ নাই একদম জানো বেলেগ কথা নালাগে আপুনি আপোনাৰতো মানে এ আই ডি এফৰ বহুত বিধায়ক আছে বিধায়ককেইজনৰ লগত এবাৰ কথা পাতক একোৱে ক'ব নালাগে বিধায়ককেইজনক কওক অঁ কৈ দিব হয় ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ৰাৱণ হয় এগৰাকী যুৱতী আছে অকণমান অকণমান বিচাৰিম অকণমান বিচাৰিম ক'ৰ পৰা কেনেকুৱা খবৰ কেনেকুৱা ভাল শোণিতপুৰ লোকসভা সমষ্টিত খেলা হব কি না হব হব পালাখন বেছি ভাৰী হব এইবাৰ কি ভাবে বিশ্বনাথ বিধানসভা সমষ্টিৰ যুৱচামৰ মন্তব্য এইগৰাকী যুৱতীয়ে মন্তব্য কৰিছে যে এইবাৰ বিজেপিৰ যিগৰাকী প্ৰাৰ্থী সেই প্ৰাৰ্থীগৰাকীৰ দগাপাল্লাত যদি আমি জোখা যায় এইগৰাকী প্ৰাৰ্থীৰ এই যি পাল্লাখনৰ ওজন সেই ওজনটো এইবাৰ বেছি হৈ আছে যেন তেওঁ অনুভৱ কৰিছে আৰু চাব লাগিব পৰৱৰ্তী পৰ্যায়ত কাৰ পাল্লাখন বেছি ভাৰী হয় কোনে বিজয় হাঁহি মাৰে একেবাৰে গাড়ীৰ ভিতৰত হাঁহি বিজেপি জিকিব বিজেপি জিকিব একদম অন কেমেৰাত যিসকল লোকে মন্তব্য কৰিছে অন কেমেৰাত কৈছে বিজেপি জিকিব কিয় জিকিব লাগে বিজেপি কিয় জিকিব বিজেপিয়ে কিছুমান কাম কৰিছে যিকোনো যিকোনো কাম যি কৰিছে তেওঁলোকে ভালে কৰিছে দুই এটা মাজে মাজে বেয়া হৈছে কিন্তু তাৰ মাজতো বহুতখিনি কাম ভাল কৰিছে তাৰে এটা জ্বলন্ত উদাহৰণ মই মই আজিলৈকে কংগ্ৰেছ চৰকাৰৰ দিনত একো এটা পোৱা নাই সাহায্যৰ পৰা ধৰি একোৱেই পোৱা নাই কিন্তু বিজেপি চৰকাৰৰ দিনত মই এটা বস্তু বৰ মানে একে ধুনীয়াকৈ একদম সুন্দৰভাৱে এটা ৰেচন কাৰ্ড এখন পালোঁ কোনো ইয়াত ঘোঁচ নাই কোনো হেৰি নাই ধুনীয়াকৈ পালোঁ সেইটো কাৰণে কৈছোঁ বিজেপি আৰু বহুত ধৰণৰ কাম কৰিছে মোৰ মীন পালন এটা মই ফাৰ্মৰ হেৰি কৰিছোঁ তাতো মই সাহায্য এটা পাইছোঁ চৰকাৰখনে বহুত ভাল কাম কৰিছে সেইকাৰণে জিকা এটা আমি ভাবিছো যুৱ প্ৰজন্ম যে জিকিব বিজেপি আমাৰ যিগৰাকী বিশ্বনাথ বিধানসভা সমষ্টিৰ যিগৰাকী সাৰথী সেই সাৰথীগৰাকী আছে মই তেওঁৰ মন্তব্য ল'ম আপোনাৰ ঘৰ ক'ত দিয়া মোৰ ঘৰে হেৰি এইবাৰ কি ভাবে শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব ভালেই হ'ব আমিতো চাপৰ্ট কৰি আছো বিজেপিকে আৰু আমাৰ এইফালেতো বিজেপিৰ ৰৌটোৱেই বেছি কাৰণ বিজেপিয়ে বহুতখিনি আমাৰ ইয়াত কাম কৰা আমি পৰিলক্ষিত হৈছে বিশেষকৈ আমাৰ নৱপ্ৰজন্মৰ যিখিনি আমাৰ যুৱক চাম আছে সকলোৱে দেখিছে চাৰিআলিখনতো বহুতখিনি আমাৰ উন্নতিৰ পথত আগুৱাই গৈছোঁ আৰু অসমতো আমাৰ আৰু বিজেপিয়ে ভাৰতত যিখিনি কৰি আছে ভালেই লাগিছে আমিতো সকলোৱে বিজেপিকে আমি চাপৰ্ট কৰোঁ বুলি ভাবিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ ক'ত ঘৰ আপোনাক অঁ বিহালীত কি ভাবে এইবাৰ নিৰ্বাচন কি হ'ব শোণিতপুৰ লোকসভা সমষ্টি নিৰ্বাচন শোণিতপুৰত হ'ব সত্য আৰু অসত্যৰ জয় যোনে অসত্যত আছে সি হাৰিবই আৰু বিশেষকৈ মোৰ বিহালীত মোৰ নিজা সমষ্টিত দুজন কেণ্ডিডেট মোৰ বিহালীয়ে হয় এজন প্ৰাক্তন মন্ত্ৰী এম এল এ হয় আৰু এজন মোৰ তাৰে হয় বিহালীয়ে হয় দুজন হয় কিন্তু আপুনি বিচুতি খাব বিহালীত উন্নয়নৰ নামত শূন্য স্বাধীনতা পয়সত্তৰটা বছৰ পিছতো এতিয়াও এখন এনেকুৱা গাঁও আছে বিহালীত য'ত এতিয়ালৈকে বিদ্যুতৰ এটা সূতা নাই এটা কাৰেণ্টৰ বাতি নাই য'ত যদি মহিলা মানুহ যদি ডেলিভাৰী হ'বলগীয়া হয় অসুখ অশান্তিত পৰিবলগীয়া হয় তেতিয়াহ'লে আপোনাৰ এখন এম্বুলেঞ্চ যাব পৰা এটা ৰাস্তা নাই এখন নদী আছে নদীখনৰ মানুহ বি মাৰি বুলি কয় জেগাটো সিটো পাৰে মিচিং আমাৰ যি মিচিং বিশ্বনাথ চাৰিআলিৰ পৰা কিমান দূৰ যাব লাগে ইয়াৰ পৰা ত্ৰিছ কিলোমিটাৰ ত্ৰিছ কিলোমিটাৰ দূৰত্বত বিহালী সমষ্টি তেখেতৰ যোনখন গাঁৱত তেখেতৰ ৰঞ্জিতত নিজৰ ভাগৰ বাগান আছে চাহ বাগান আছে সেই বাগানত আপোনাৰ কমেও সাতশ আঠশ ঘৰ মানুহ আছে মিচিং মানুহ তাত এতিয়া মানুহে ছমাহৰ কাৰণে ৰেচন পাতি আপোনাক গোটাই ল'বলগীয়া হয় বাৰিষা কালত তাত মানে কোনো ধৰণৰ সুবিধা নাই যেতিয়া বাৰিষা পানী আহি যোৱাৰ লগে লগে নদীৰ সিপাৰৰ মানুহখিনি সিপানে থাকি যাবলগীয়া হয় এনেকুৱা উন্নয়ন তেখেতৰ কোনো ধৰণৰ উন্নয়ন নাই পবিত্ৰ এখন সাংসদ ভৱনত বা প্ৰেক্ষত এটা কথা কৈছে যে এইটো কল্পনা এইবাৰ আপুনি চাব মানে মানে আপুনি চাব যে যোৱাবাৰ দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনটোত তাৰমানে একেবাৰে এইটো কি কয় ক্লাইমেক্সত গুচি গ'ল হয় ন বিজেপিৰ কাৰণে একেবাৰে কি ক'ব এইটো চিচুৱেশ্যনত গুচি গ'লে নাই আপুনি কওকচোন নিজে হয়নে নহয় কওক মানে মানে ইমান যে যদি ধৰক যিমান চিট আছিলে ৰাজস্থানত গোটেইকেইটা চিটেই পাই গ'ল তাত আকৌ বাঢ়িব ক'ত দিল্লী গোটেইকেইটাই পাইছে দিল্লীত গোটেইকেইটাই পাইছে এইবাৰতো দিল্লীত গোটেইকেইটা পাব নেকি আপুনি নিজে কওক বাঢ়িব ক'ত চাউথত যোৱাবাৰ যিকেইটা পাইছিলে সেইকেইটাও এইবাৰ নাপায় চাউথতটো এইবাৰটোতো মানে ক'ত তেলেংগানাত ধৰক আপোনাৰ তেওঁলোকৰ লগৰ মানুহ আছে কাৰণে দুটা এটা চিট দুখন তেলেংগানা কৰ্ণাটক দুখন তেওঁলোকৰ হাতৰ পৰা গৈছে কেৰেলা তামিলনাডুত আগৰ পৰাই তেওঁলোক নাই নাই চিয়'ৰ হয় নে নহয় কৈফালে পাঞ্জাৱখন পাঞ্জাৱ আপৰ হাতত আহিল পাঞ্জাৱ সলনি হোৱা ৰাজ্যৰ ভিতৰত গতিকে আপুনি মানে বাঢ়িব ক'ত আপোনাৰ তেওঁলোকৰ হাতলৈ আহিল যদিও আচনত আগৰ পৰা তেওঁলোকৰ এশ শতাংশ আসন হাণ্ড্ৰেড পাৰ্চেণ্টেই আসন তেওঁলোকৰ বাঢ়িবলৈ গ'লে তেওঁলোকৰ বাঢ়িব লাগিব ক'ত দিল্লীত

আৰু এতিয়া তেওঁলোকৰ বাঢ়িবলগীয়া দুটাই ঠাই আছে এটা হ'ল ৱেষ্ট বেংগল আৰু এটা হ'ল উৰিষ্যা হয়নে নহয় কওক তো এই দুটা ঠাইত যদি বাঢ়ি লৈ কেনেকৈ বাঢ়িব কওকচোন তিনিশ সত্তৰ কেনেকৈ চাৰিশ কেনেকৈ পাৰ হ'ব কওক আপুনি তেওঁলোকে এই কি কয় এইটো কি কয় ইচ বাৰ কি আপ কি আপ কিবাৰ চাৰ্চ পাৰ এই যে কৈ দিলে এইটো কৈ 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 এনেকুৱাকৈ বনাই দিয়ে বস্তুটো আৰু মেডিয়াক এনেকুৱা ধৰণে ইউজ কৰি দিয়ে মানে এনেকুৱা খেলি দিয়ে যে সেইটো তেওঁলোকৰ ইছ্যু হৈ যায় আমি এটা কথা কওঁ তাৰপিছত আকৌ বেলেগ এটা কওঁ তাৰপিছত আকৌ আৰু এটা কওঁ হে আৰু সিহঁতৰ এটা আপুনি দেখিছেনে নাই এই অখিল গগৈৰ বিৰুদ্ধে হিমন্ত বিশ্বই ক'লে পীযুষ হাজৰিকাই ক'লে জয়ন্ত মল্লই ক'লে লাং ফাং সিহঁতৰ যিমান আছে একদম চৈধ্য নম্বৰলৈ মানুহলৈকে চবেই একেলগতে মোৰ বিৰুদ্ধেই কৈ থাকে ইফালৰ পৰা এটা কয় সিফালৰ পৰা এটা কয় আমাৰতো নকওঁ নহয় কিন্তু বাধাটো দিয়া নাই হা নোলায় আপোনালোকৰ মেডিয়াত উলিয়াব নেকি মোৰ কথাটোত দুৰ্বলতা আছে যিটো কাৰণে বিৰোধী একগোট হৈ শক্তিশালী হ'ব পৰা নাই মই মই মানে আপোনাক এটা কথা কওঁ মেডিয়াৰ কথাটো মই পাৰ্চনেলি আপোনাক কেতিয়াও দুখ নিদিয় মই মই জানো যে আমাৰ মেডিয়াৰ মানুহকেইজনে একচুৱেলি আচল খবৰটোৱে পঠিয়াব খোজে কিন্তু আপুনিও জানে ময়ো জানো মিডিয়াটো কেনেকৈ নিয়ন্ত্ৰণ অসমৰ এশ শতাংশ এডিটৰ মই মানে মিডিয়াৰো আৰু বেছি কথা নাপাতি যে অসমৰ এশ শতাংশ মানে সম্পাদক কা বিৰোধী আন্দোলনত একেলগে আছিল হাণ্ড্ৰেড পাৰ্চেণ্ট এডিটৰে একেলগে ছাইন পৰিছে হাণ্ড্ৰেড পাৰ্চেণ্ট এডিটৰে একেলগে সভাত গৈ ভাষণ দিছে হাণ্ড্ৰেড পাৰ্চেণ্ট মিডিয়াত চবেই প্ৰমিনেন্স দিছে তাৰপাছতো আন্দোলনটো সফল হোৱা নাই দুহেজাৰ ঊনৈশ চনৰ আন্দোলনটো সফল হোৱা নাই বুলি কলে ফিজিকেলি সফল হোৱা নাই আমি সেইখন ৰখাব নোৱাৰিলো এইটো বেলেগ কথা দুহেজাৰ ঊনৈশ চনৰ আন্দোলনটো অসমৰ ইতিহাসৰ সৰ্ববৃহৎ আন্দোলন তাৰপিছত যদি বিজেপিয়ে মেণ্ডেতো কিয় বিজেপি আপোনাৰ এটা গুৰুত্বপূৰ্ণ নিৰ্ণায়ক ভূমিকা ললে কিন্তু আৰুতো বহুত থাকি গ'ল তেওঁলোকে কি কৰিলে মানে হয় পথলৈ গলো আপোনালোকে কাৰ বিৰুদ্ধে ডাঙৰ ডাঙৰ ভাষণ দিলো আমি গোটেই দিনটোৰ চেনেলবোৰ গোটেই পেষ্টাটো আমি বাতৰি দিলো সকলো কথা প্ৰমিনেঞ্চি দিলোঁ

ঐতিহাসিক সত্য আৰু এইটোৰ কাৰণে সদায় সেইসকল মানুহ সদায় ইতিহাসৰ পাতত ৰৈ যাব ইয়াৰ সন্মান মই সদায় কৈ আছো এটাই বস্তু যে পোন্ধৰৰ পৰা বিশ লাখে নাগৰিকত্ব পাব আৰু এক কোটি সত্তৰ লাখ মানুহৰ কাৰণে অহাৰ কাৰণে ৰাস্তাটো খোলা কিন্তু আপুনি অকল হিন্দু বাংলাদেশী কথাটো কয় কিন্তু আহ বাকী যিসকল মুছলিম লোক আছে তেওঁলোক মানে মই কৈ আছো যে বিজেপিয়ে এই বাখ্যাটো দিবলৈ সমৰ্থন কৰাটো মানে কাজিৰঙাতো মই যিটো ভূমিকা লৈছিলো তেওঁলোকে আপোনাৰ বিৰুদ্ধে প্ৰচাৰ কৰোতে সেই বাক্যটো মই এতিয়াও গৌৰৱান্বিত যে আহ ঊনৈশশ পয়ষষ্ঠি চনৰ ম্যাধীপত্তা থকা মানুহক উচ্ছেদ কৰিছিলে আৰু তাৰপিছত মই প্ৰতিবাদ কৰাৰ কাৰণেহে কাজিৰঙাৰ মানুহবিলাকক ক্ষতিপূৰণ দিবলৈ বাধ্য হওঁ আৰু যদি তেওঁলোক বিদেশী হ'লেহেঁতেন নিশ্চয় তেওঁলোকক ভাৰতৰ পৰা বহিষ্কাৰ যিসকল তেওঁলোক মুছলমান আছিলে হয়নে মুছলমান আছিলে আৰু মুছলমানকতো দেখিবই নোৱাৰে বিজেপিয়ে কাটো মাৰোঁকেই থাকে হয়নে নহয় যদি তেওঁলোক বিদেশী হ'লেহেঁতেন কাহানী বাকী দিলেহেঁতেন কিন্তু তেওঁলোক ঊনৈছশ পয়ষষ্ঠি চনৰ ম্যাদী পট্টা থকা মানুহ তাতে ম্যাদী পট্টা দিছিলে চৰকাৰে কোনে দিছিলে সেইটো বেলেগ কথা মই নাজানো কিন্তু ঊনৈছশ পয়ষষ্ঠি চনৰ ম্যাদী পট্টা থকা মানুহ সেইকাৰণে তাত মই যিটো ভূমিকা লৈছিলোঁ কৃষক হিচাপে লৈছিলোঁ আৰু তাৰ কাৰণে মই গৰ্বিত আজিৰ দিনটো কাজিৰঙা তেনেকৈ মাটি দখল কৰি থাকিব সেইটোওতো হ'ব নোৱাৰে আজিৰ দিনটোতো চব কেইদিনমানৰ আগতে আমাৰ মিচিং মানুহখিনিক তাত উচ্ছেদ কৰিবলৈ ল'লে কাজিৰঙা বৰবিলত মই লগে লগে ফাৰ্ষ্ট কামটো কৰিছোঁ অসমৰ চি এমলৈ ফোন কৰিছোঁ চি এমক ফোন কৰি কৈছোঁ যে ছহেজাৰ টকা ছয় লাখ টকাকৈ দিব চবকে এবিকশ্যন কৰিব মানে যিমান মাটি সম্পত্তি যিমান আছে ছয় লাখকৈ দিব এটা এটা পৰিয়ালক এবিকশ্যন কৰিব কোনো ৰণুজ পেগু কোনো ভুৱন পেগু এইটো সেইটো বন্ধ কৰা নাই মই লগে লগে চি এমক ফোন কৰিছোঁ মই কৈছোঁ দাদা এইটো কি হৈছে ঘটনা আপোনালোকে ইমান খিলঞ্জীয়াৰ কথা কৈ থাকে এতিয়া মোৰ মিচিং মানুহখিনিক খেদিব খুজিছে আপুনি কৈছে অকল কি হ'ল মই লৈ এনেকৈ এইটো কৰিবলৈ লৈছে আপুনি ছয় লাখ টকাকৈ দিবলৈ লৈছে মই কৈছোঁ হয় নেকি মই খবৰ লৈছোঁ ৰ'বা তেওঁ ডি চিৰে ফোন কৰিছে ফোন কৰি তেওঁ আকৌ মুকলাই ফোন মাৰিছে জ এনেকৈ কৰিবলৈ লৈছে এনেকৈ ন'টিছ দিছে মই কৈছোঁ মোৰ লগতে নটিছ আছে এইটো মিটিং হৈ আছে এনেকৈ মানুহ হাহাকাৰ হ্যাঁ কত যাব মানুষ হ্যাঁ চাংঘর এটা বনাবলকে ত্রিশ লাখ টাকা খরচ হয়েছে কি আগতে পকার চাংঘর বনায় আপনাদের ছয় লাখ টাকা দিব ত্রিশ বিঘা মাতি আছে মানুষজনের মানে কি কথা কয় তো তারপর স্টে করালে ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান বিশ্বনাথ বিধানসভা সমষ্টিৰ বা শোণিতপুৰ লোকসভা সমষ্টিৰ যুৱকৰ ভাষ্য আৰু দুগৰাকী মহিলাৰ পৰা আমি মন্তব্য লবলৈ চেষ্টা কৰিম তেওঁলোকে কি ভাবে তেওঁলোকে কি কয় তেওঁলোকৰ মনৰ কথা আমি এই মুহূৰ্তত লম প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো আহ কি ভাবে শোণিতপুৰ লোকসভা সমষ্টিত কি হব উন্নয়নৰ যেতিয়া আমি উন্নয়ন মানে চাওঁ দেশৰ উন্নয়ন চাওঁ তেতিয়াতো নিশ্চয় এইবাৰো মোদী দ্বিতীয়বাৰৰ কাৰণে তেখেতে প্ৰধানমন্ত্ৰী হ'ব আমাৰ দীৰ্ঘ বিশ্বাস উন্নয়ন বহুত উন্নয়ন হৈছে আপোনাৰ মহিলাৰ ক্ষেত্ৰত বিশেষকৈ তেখেতসকলে বহুতো কাম কৰিছে মহিলাক নিজে স্বাৱলম্বী হ'বলৈ তেখেতে বহুত আগবঢ়াই নিছে গতিকে আঁচনিখিনিও মহিলাৰ ক্ষেত্ৰত বিশেষকৈ বহুত আঁচনি তেওঁলোকে দিছে গতিকে এইবাৰ আমি ভাৰতীয় জনতা পাৰ্টীৰেই প্ৰাৰ্থীজন বিজয়ী নিশ্চিত বুলি আমি ভাবো সেইগৰাকী মহিলাই কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে কিন্তু যিমানেই নহওক যদিওবা তেওঁ কৈছে যে বিজেপিৰ চৰকাৰ দিনত এয়াও উন্নয়ন হৈছে বা বিশ্বনাথ বিধানসভা সমষ্টিত যথেষ্ট উন্নয়ন হৈছে বুলি তেওঁ মন্তব্য কৰিছে কিন্তু উন্নয়ন কিমান হৈছে বা উন্নয়নৰ ধাৰা কেনেদৰে অব্যাহত আছে এই উন্নয়নৰ ধাৰা অব্যাহত ৰাখিব বিচাৰে নে নিবিচাৰে শোণিতপুৰ লোকসভা সমষ্টিৰ ৰাইজে বা বিশেষকৈ বিশ্বনাথ বিধানসভা সমষ্টিৰ ৰাইজে সেয়া কিন্তু অনাগত দিনত নিৰ্বাচনৰ সময়ত দেখিবলৈ পোৱা যাব গতিকে আহক এইবাৰ আমি আন এগৰাকী লোকৰ সৈতে আমি কথা পাতিবলৈ আগবাঢ়ি যাওঁ আন এগৰাকী মহিলা আমাৰ সৈতে এই মুহূৰ্তত আছে তেওঁৰ ওচৰলৈ পোনে পোনে আহিম মোৰ কোচগাওঁ কোচগাঁও বিশ্বনা চাৰিলি কোচগাওঁ বিহু বজাৰ কৰিবলৈ কি ক'ব এইবাৰ ভাল হ'ব আমাৰ শোণিতপুৰ লোকসভা সমষ্টিত আমাৰ বিহালী সমষ্টিৰ শ্ৰী ৰঞ্জিত দত্ত ছাৰ উঠিছে শেষ মোৰ এটা শেষ ৰাজনৈতিক প্ৰশ্ন হয় হয় সামৰি নিৰ্বাচনটোত আপুনি যিমানখিনি এতিয়ালৈকে ফলাফলৰ ইংগিত দিলে সেইখিনিয়ে হ'ব বুলি এই প্ৰশ্নটো মই ৰিজাল্টৰ দিনালৈকে আকৌ আপোনাৰ ওচৰলৈ লৈ আহিম আমি গৌৰৱ গগৈক জিকাম মোৰ প্ৰাইমেৰী কামটো হ'ল গৌৰৱ গগৈক জিকাম এক তাতকৈ প্ৰাইমেৰী কামটো হ'ল শিৱসাগৰ সমষ্টিত লিড দিম কিন্তু সেইটো যদি ভাল চাপৰ্ট নাপায় তেতিয়া ফলাফল ভাল চাপৰ্ট পোৱালে বেছি ভাল ৰিজাল্ট পালেহেঁতেন সেইটোকে বুজাই হেচোন বুজা নাই কি কৰিম এতিয়া নাপালে ফলাফল বিষয় হ'ব নেকি মানে মানে লজিষ্টিক মেজৰ ফেক্টৰচ ওৱান অফ দ্য দ্য মেজৰ সেই বস্তুটো যদি বুজি নাপায় মই কি কৰিম কওক মীৰা বৰঠাকুৰ দুগৰাকী মহিলা প্ৰাৰ্থী মই আপোনাক ক'লো এইটো ফেজটো এৰি এৰিয়ে আছো মীৰা বৰঠাকুৰ বাইদেউৰ কাৰণে গৈ বহি ল'ম হা এতিয়া মই যিহেতু যোৰহাটত অলপ কনচেনট্ৰেট কৰিবলগীয়া হৈছে সম্ভৱ নহ'ব মানে আকৌ মোৰ সমষ্টিত যদি বেয়া হৈ যায় দুহেজাৰ ছাব্বিছততো ভাই মই নিজেই মাৰ খাই যাম ন অঁ গতিকে মীৰা বৰঠাকুৰ আপোনালোকে যদিও ভাবি আছে বিজেপিয়ে যে গুৱাহাটীটো তেওঁলোকৰ খুব ভাল চিট জিকিবই কিন্তু ৰৈ থাকক মই কৈছোঁ গুৱাহাটী আমাৰ কাৰণে বহুত বঢ়িয়া সম্ভাৱনাপূৰ্ণ চীট এটা এটা চমু উত্তৰ অসমীয়া মানুহৰ ওপৰত মোৰ বিশ্বাস আছে চমু উত্তৰে খালি মই এটা প্ৰশ্ন বিচাৰিলোঁ এনেকুৱা হৈছে নেকি যে গৌৰৱ গগৈ সুৰাবৰ কাৰণে জালপাটিৰ মুখ্যমন্ত্ৰীয়ে পৰোক্ষভাৱে গৌৰৱ গগৈক ইয়াত নিৰ্বাচন খেলিবলৈ বাধ্য কৰাইছে মই একদম যিমান দূৰ জানো মুখ্যমন্ত্ৰীয়ে জালটো পেলাইছিলে গৌৰৱ গগৈক নগাঁৱত ইলেকশ্যন খেলাবৰ কাৰণে এ আই চি চিয়ে গৌৰৱ গগৈক ক'লে যে তুমি এম পি হ'ব খুজিছা যদি তেতিয়াহ'লে নগাঁৱত খেলা আৰু যদি লিডাৰ হ'ব খুজিছা তুমি যোৰহাটত খেলা আচল সত্যটো মই কৈ দিছোঁ আপোনাক মুখ্যমন্ত্ৰীয়ে বিচাৰি আছিলে যে গৌৰৱ গগৈক যেনে তেনে নগাঁৱতো এনেও তেওঁলোকে মানে নিজিকেই সেইটো সমষ্টি নগাঁৱৰ পৰা খেল নগাঁৱৰ পৰা খেলিলে গৌৰৱ গগৈ গোটেই হেৰিটো নাইকিয়া কৰি পা মিয়াৰ এম পি বুলি আৰু যদি সেইটো কৰি দিব পাৰে তেতিয়াহ'লে আধা কাম শেষ

সেই প্ৰথম যিটো ক'ৰ টিম বনাবলৈ চেষ্টা কৰিছিল পলিটিকেল ৰাজনীতি কৰিবলৈ আপুনি তাৰ এজন সদস্য আছিল একদম সৰু দল এটাৰ আপোনাক সেই ৰাজনীতিত যোগদান কৰিবলৈ গৈছিল তেতিয়া আপুনি ৰাজনীতি নকৰোঁ মই মাত্ৰ সংগ্ৰাম কৰিম বুলি ক'লে মোৰ লগত গৈ আপুনিও এটা ৰাজনৈতিক দল কৰি আজি বিধায়ক হৈছে সেইটো বেলেগ কথা কিন্তু এই বিষয়টোৰ ওপৰত মই আপোনাৰ এটা মন্তব্য বিচাৰিছোঁ এই সময়ত বুধই আটাইতকৈ ডাঙৰ মানে চেলেঞ্জ বিজেপিৰ কাৰণে অৰবিন্দে আছিলে কিন্তু ট্ৰামাও এইবাৰ ইলেকশ্যনত তেওঁলোকে মেনেজ কৰি ল'লে জালখন তৈয়াৰ কৰি মোটামুটি অৰবিন্দ কেজৰিৱালৰ ৰাজনৈতিক জীৱনৰ এইটো এটা ফেজ এবছৰ হ'ব এটা হ'ব তিনিমাহ চাৰিমাহ পাঁচ মাহৰ পাছত জেলৰ পৰা ওলাব ছমাহৰ ভিতৰত সঞ্জয় সিং ওলাই আহিছে ওলাবই ওলাব খুব বেছি এইটো ছমাহলৈ যাব হা মানে আপুনি আমেৰিকাৰ পৰা কোৱাটো মানে কি ইংগিত দিছে যে দেশৰ গণতন্ত্ৰ ধ্বংস হৈছে ছিষ্টেমটোত এইটো গণ্ডগোল নকৰিবি দেই নৰেন্দ্ৰ মোদীয়ে ছিষ্টেমত গণ্ডগোল কৰিছে বেলেগ বেলেগ দেশবিলাকে যে কমেণ্ট দি আছে কি চিষ্টেমটোৰ কথা কৈ আছে গতিকে একদম বেইল দিবই কনফাৰ্ম থাকৰ কাৰণে যেতিয়া মই বেল পাম বুলি মই খাটাং হৈছিলো কি কয় আপোনাৰ হেৰিয়াত ৰাষ্ট্ৰসংঘত মই পাম এটা চান্স মই পাম এইবুলি মই কনফাৰ্মিলোহেঁতেন আৰু মই বুঢ়া বয়সলৈকে জেলত থাকিলোহেতেন জেলৰ পৰা ওলালো আৰু এতিয়াও কোনোবা এদিন ফুটুককৈ বিধায়কটো এৰিম আৰু তাৰপিছত আকৌ আগৰ আন্দোলনটোলৈ যাম বিধায়ক এৰি দিব মানে সেইটো একো ডাঙৰ নিউজ কৰাৰ দৰকাৰ নাই মানে মই আপোনাক মোৰ মনৰ ভাৱটোহে কৈ আছোঁ মানে মোৰ এনেকুৱা ভাৱ হৈ থাকে অ মানে নহয় এতিয়া মানে সেই আন্দোলনৰ যিটো গেপ আছিলে যিটো হেৰি আছিলে স্পেচ আছিলে স্পেচটো একদম ঢিলা হৈ গ'ল দিছে নাই আপোনালোকে অসমত আন্দোলনটোৱে নাইকিয়া হৈ গ'ল মই যেতিয়া আন্দোলনটোত লাগি থাকোঁ আছোঁৱে ভয়তে আন্দোলন কৰিব লাগে মানে মই এতিয়া এম এল এ হৈ থাকিটো আপুনি আন্দোলন কৰিবলৈ টাইম নাপায় ন এমাহত বাৰ দিন শিৱসাগৰত থাকিবই লাগিব দহদিন বাৰ দিন থাকিবই লাগিব আৰু শিৱসাগৰত আপুনি একদম অৰুণোদয় দিব লাগিব ঘৰ দিব লাগিব চব কাগজত চহী কৰি থাকোঁতে আপোনাৰ মাথা সেইফালে নোসোমায় নোসোমায় মেনেজ কৰিব লাগিব বুথৰ মানুহজনলৈকে মই চাব লাগিব ন মোৰ দায়িত্ব আহি গ'ল এতিয়া ৰেচপনচিবিলিটি প্ৰত্যেকজন মানুহক মই পাৰ্চনেলিটি চাব লাগিব আগতটোৱে মোৰ দায়বদ্ধতা নাই ন দায়বদ্ধতা নাই মানুহ আপুনি চাওক মই কেনেকুৱা আন্দোলন কৰিছিলোঁ ইয়াৰ পৰা একদম গাঁৱৰ পৰা হাজাৰ হাজাৰ মানুহ গ'ল তাত গুলী মাৰি দিলে এজন মানুহ গুলীয়াই মাৰি দিলে মাৰি দিয়াৰ পাছত সেইখন গাঁৱৰ মানুহে দালৈ ৰৈ আছে চালে আমাৰ গাঁৱৰ মানুহ মাৰিলে তাৰপিছতো মই গৈ সেইটো গাঁৱৰ মানুহক ফেচ কৰোঁ হে আমাৰ গাঁৱৰ মানুহ নি তহঁতি বুলি মানুহটো এনেকৈ কয় তাতকৈ ক'ত অসমত কোনজন লিডাৰে এতিয়া ৰিক্স লৈ কাম কৰিছে কোনটো আন্দোলন ৰিক্স লৈ কৰিছে এইবাৰ যদি ভালকৈ এটা অসম বন্ধ দি দিলেহেঁতেন নহয় ভালকৈ যদি এটা অসম বন্ধ দি দিলেহেঁতেন আন্দোলনত দিছিলো কংগ্ৰেছে ক'ত দিলে নিদিলে নাই দিয়া কোনো নাই আৰু মই সেইটো চেতি কব নোখোজো ৰাজনীতিলৈ নাহি সংগঠন কৰি থকা হলে আপোনাৰ কেজৰিৱালৰ সকলোৰে ভাল আছিল নেকি মই মানে কেজৰিৱালক কৈছিলো মইতো আমি তই তইকে মাতো সিও মোক তই মাতে ময়ো তাইক ময়ো মাতো এই মই কৈছিলোঁ যে কি কয় অৰবিন্দ চা আমি যদি এই মুভমেণ্টটো লৈ গৈ থাকোঁ আমাৰ যিটো কথা আছিলে যে এই এই প্ৰশ্ন দুৰ্নীতি দুৰ্নীতি আমাৰ যিখিনি আছিলে এইখিনি আমি ইমান বছৰৰ ভিতৰত হৈ যাম কিন্তু যদি তই এতিয়া পলিটিকেল পাৰ্টিলৈ যাতে পঞ্চাছ বছৰত নহ'ব সিটো মোক উল্টাই ধৰিলে পঞ্চাছ বছৰটো হ'ব মই পঞ্চাছ বছৰলৈকে ৰ'ম কিন্তু এইটো চিষ্টেমতহে মই পাই এনেকৈ ক'লা মোক সি তাৰমানে আমাৰতো ইম'চনেল সম্পৰ্ক ন তাৰ আৰু মোৰ মাজত ইম'শ্যনেল সম্পৰ্ক ইণ্ডিয়া এগেনষ্ট কৰাপশ্যনৰ আটাইতকৈ ক্ৰিটিকেল হেৰিটোতো অঁ পাঁচটা মানুহ আছিলোঁ আমি পাঁচটাৰ ভিতৰত মই এটা ন আৰু যিমান পইচা তোলা পলিটিকেল পাৰ্টীৰ লগত কথা পাতিবলৈ যোৱা মন্ত্ৰীৰ লগত কথা পাতিবলৈ যোৱা ছিক্ৰেট মিটিং হোৱা সেইবিলাকতো মই আছিলোঁ ন অৰবিন্দৰ লগত বেলেগতো কোনো নাই ন এ গতিকেতো মইতো বহুত ভাল বন্ধু আছিলোঁ আজিও মই মিছ কৰোঁ অৰবিন্দক বেয়া লাগে যে মই তেনেকৈ ক'লোঁ মই সেইটো স্থিতিত থাকি যোৱা হ'লেও ভাল লাগিল মোৰ লগত আপোনাৰ মেলিছে যে ফেচটো দীঘলীয়া হ'ব পাৰে চাৰি পাঁচ বছৰ ছবছৰ পৰ্যন্ত হ'ব পাৰে কিন্তু মাজত হয়তো একবাৰমান বা দুইবাৰমান হেৰি ৰাহুল গান্ধী হয়তো প্ৰধানমন্ত্ৰী হৈ যাব পাৰে মাজত হয় নহয় মই নাজানো কিন্তু মানে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী মই নাজানো মানে মই কৈছোঁ হৈ যাব পাৰে কিন্তু আপুনি খাটাং থাকিব বয়স আছে অৰবিন্দ কেজৰিৱালে একেৰাশে দহ পোন্ধৰ বছৰ প্ৰধানমন্ত্ৰী হ'ব দেশৰ দেশৰ হ'ব আপোনালোকে চাই থাকক ফিউচাৰ তালৈ বনি আছে আন্তঃৰাষ্ট্ৰীয় চাপোৰ্ট তালৈ আহি আছে হে আৰু দেশৰ জনগণৰ মাজত তেনেকুৱা এটা বাস্তৱিক পৰিস্থিতি এটা তৈয়াৰ হৈ গৈ আছে গতিকে অৰবিন্দ কেজৰিৱাল প্ৰধানমন্ত্ৰী হ'ব খুড়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি খুৰাক জেললৈ যাবলগীয়া হোৱাটো দুৰ্ভাগ্যজনক

কিন্তু তেওঁলোকে আশা কৰা ধৰণে বিজেপিয়ে এইবাৰ ফলাফল নাপাই চাব আপুনি ফলাফলৰ দিনলৈকে আমি থাকিম আৰু ধন্যবাদ জনালোঁ দীঘলীয়া সময় দিলে বহুকেইটা বিষয়ে স্পষ্ট কৰিলে কেইবাটাও নতুন কথা দৰ্শকৰ বাবে আগবঢ়ালে আশা কৰিছোঁ যে দৰ্শকে ভাল পালে মই এই মুখামুখি অনুষ্ঠান দহজন নেতাৰ সৈতে আপোনালোকৰ পৰিচিত নেতাৰ সৈতে লৈ আহিছোঁ আৰু আজি শুখিলগৈ ডাঙৰীয়া আছিল পুনৰ এবাৰ লগ পাম অনুষ্ঠানৰ সামৰণি মাৰিছোঁ ধন্যবাদ